হে নারায়ণ নারায়ণ হে নারায়ণ নিশ্চয় কোনোবা ছদ্মবেশী দেৱতা। নহয় নহয় মহাকাল, তেওঁ দেৱঋষি নাৰদ। ত্ৰিদশৰ বতৰা দিব পাৰে নিজ ইচ্ছামতে, দিব পাৰে বতৰা সেই পলৰীয়া দেৱতাৰ, দিব পাৰে বতৰা সেই ভীৰু নাৰায়ণৰ। হে নারায়ণ মহাভাগ্য মহাভাগ্য আছে মোৰ হিরণাক্ষ দেৱঋষি তোমাকেই বিচাৰি বিচাৰি ত্ৰিভুৱনে হাবাথুৰি খাই পৰিছো মই। দেৱঋষি আছে নেকি কিবা নতুন সংবাদ? ক'ত আছে ক'ত আছে সেই পলৰীয়া দেৱতা? ক'ত আছে দেৱঋষি? ক'ত আছে মোৰ চিৰশত্ৰু দেৱ নাৰায়ণ? শুনা শুনা তেন্তে সংক্ষেপতে কওঁ, সকলোটি ভাঙি পাতিম। দেৱঋষি নারায়ণ কম্পমানাজী তোমাৰ নাম। নাৰায়ণ কম্পমানাজী তোমাৰ নাম মোৰেই ভয়। দেৱ শক্তিহীন আজি পথৰে ভিক্ষা। তোমাৰ ভয়ত সকলো দেৱতাই চতুম বেশ ধৰি বনে বনে কৰিছে ভ্ৰমণ। কিন্তু বৰ্তমানে চিন্তা কৰি ক'ত সেই পলৰীয়া দেৱগুণ আৰু ভীৰু নাৰায়ণৰ কথা কালক্ষয় নালাগে তুমি সমূলি কৰিব। কিন্তু কিন্তু কি দেৱঋষি? কিন্তু স্বচক্ষে দেখিলো মই এক বীৰেন্দ্ৰকে খৰি। বীৰেন্দ্ৰকে খৰি? যুদ্ধ লাগে বুলি অবিৰামে কৰিছে গৰ্জন। ক'তে সেই হিৰণাক্ষ বুলি ত্ৰিভুৱনে কৰিছে চলা। কোন কোন সেই বীৰ? নাগ নৰ যক্ষ ৰক্ষণে নৰ পৃথিৱীৰ ঐ হিৰণ্যাক্ষৰ জীৱন্ত কালত সমকক্ষ যুদ্ধ বিচাৰি সি কৰে আস্ফালন। দৈত্যবীৰ হিৰণ্যাক্ষ যদিও বা আহিছে সি প্ৰকৃততে মৃত্যুকেই বিচাৰে, তথাপিতো বল বীৰ্য দেখি তোমাৰ এই সমকক্ষ যেন মোৰ হয়নমান। কিন্তু তুমি ভবা মতে নাগ নৰ গন্ধৰ্ব কিন্নৰ একোৱেই নহয় সি। দেৱঋষি কি কি যেন দেখি? নাজানো কিদৰে জন্ম লভি, নাজানো কিদৰে জন্ম লভি বৰা স্বৰূপে এনে হেন দুৰ্জয় শক্তি কৰিছে ধাৰণ। দেৱঋষি এটি সামান্য বৰাহ, এটি সামান্য বৰাহৰ লগত তুলনা কৰি মোৰ দুৰ্জয় শক্তি প্ৰতিবাদ কৰিছে। মই সামান্য বৰাহীটো নহয় কদাপি নাগ নৰ যক্ষ ৰক্ষ গন্ধৰ্ব কিন্নৰ
পাতালত কৰিছে সি প্ৰৱেশ নিৰ্ভয়ে আৰু কি জানা এই দেৱঋষি তোমাৰ বোলে সেই পৰমা সুন্দৰ ধৰিত্ৰী পৰমা সুন্দৰী ধৰিত্ৰীক পত্নী ৰূপে পাব বিচাৰে তোমাৰ এই জীৱন্ত কাল দেৱঋষি মোৰ সুন্দৰী ধৰিত্ৰী দেৱীক পাব খোজে সি পাব খোজে সি নিজ পত্নী ৰূপে সেই হিৰণাক্ষৰ জীৱন্ত কালত ক'ত আছে দৈত্যবীৰ ক'ত আছে ক'ত আছে দেৱঋষি দেখুৱাই দিয়া ক'ত আছে সেই দাম্ভিক বৰা উৰি যাবলৈ সাধ্য নাই দেখিলেই তাৰ সেই ভয়ংকৰ ৰূপ চুৰি লাগে যে উৰি যায় ঋষি মুনি একোকেই নামানে অতিকে দৈত্যবীৰ দেৱঋষি হৌ যে দেখিছা তুমি দুৰ্গম পথ সেই দুৰ্গম পথেৰে তুমি হোৱা অগ্ৰসৰ সমুদ্ৰৰ তীৰতেই লগ পাবা তোমাৰ সেই দুৰ্জন বীৰক আৰু বধ কৰি সেই দুৰ্জন বীৰক বিশ্বজয়ী হোৱা শিখিৰে তুমি নকৰি